হয় আজি 20 সেপ্টেম্বর আজির দিনটতেই ঢেকিয়াজুলিত 13 গৰাকী বীৰ বীৰাঙ্গনাই ব্ৰিটিছ বাহিনীৰ হাতত প্ৰাণ আহুতি দিছিল। ঢেকিয়াজুলি আৰক্ষী থানাত ব্ৰিটিছৰ জেক ইউনিয়নৰ পতাকা নমাই ভাৰতীয় তিৰংগ পতাকা উৰাবলৈ যাওঁতে ঢেকিয়াজুলিৰ 13 গৰাকী বীৰ বীৰাঙ্গনাই প্ৰাণ আহুতি দিছিল। আৰু ঢেকিয়াজুলিৰ যি এই বীৰগাথা, এই বীৰগাথা দেশৰ বাবে এক উল্লেখনীয় দিন হিচাপে অভিহিত হৈ আহিছে। আৰু আজি যিহেতু 20 সেপ্টেম্বৰ আৰু শ্বহীদ দিৱস, আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ ঢেকিয়াজুলি চহৰৰ যি মাজমজিয়া ঢেকিয়াজুলি আৰক্ষী থানাৰ সন্মুখত থকা যি শ্বহীদ বেদী, এই স্থানতে আৰু এই স্থানতেই 1942 চনৰ 20 সেপ্টেম্বৰ দিনটোত 13 গৰাকী বীৰ বীৰাঙ্গনাই প্ৰাণ আহুতি দিছিল। আৰু এই মুহূৰ্তত ইয়াত অসম গণ পৰিষদ দলৰ কেইবাগৰাকী নেতাৰ লগতে প্ৰতিনিধি দল এটা এই শ্বহীদ বেদীত উপস্থিত হৈ বীৰ বীৰাঙ্গনাক শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছে। আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ যিহেতু আজি 20 সেপ্টেম্বৰ, আৰু এই 20 সেপ্টেম্বৰ ঢেকিয়াজুলিৰ বাবে এক উল্লেখনীয় দিন, কিয়নো দেশ মাতৃক পৰাধীনতাৰ পৰা মুক্তি দিয়াৰ যি সপোন দেখি ঢেকিয়াজুলি আৰক্ষী থানাত আজিৰ দিনটোতেই 13 গৰাকী বীৰ বীৰাঙ্গনাই ব্ৰিটিছ বাহিনীৰ হাতত প্ৰাণ আহুতি দিছিল। আৰু এই যি ঘটনা, ঢেকিয়াজুলিৰ যি ঘটনা, এই ঘটনাক আচলতে দ্বিতীয় জালিয়না বাগ বুলি কোৱা হয়। আৰু এই যি আজি 20 সেপ্টেম্বৰ, আৰু আজি ঢেকিয়াজুলিত বিভিন্ন স্থানত শ্বহীদ দিৱস উদযাপন কৰা হৈছে। আৰু ঢেকিয়াজুলি আৰক্ষী থানাৰ সন্মুখত থকা এই শ্বহীদ বেদীত অসম গণ পৰিষদ দলৰ এটি প্ৰতিনিধি দল ইয়াতে উপস্থিত হৈছে। আৰু যিসকল বীৰ বীৰাঙ্গনা, এই বীৰ বীৰাঙ্গনাক তেওঁলোকে শ্ৰদ্ধা নিবেদন কৰিছে। আৰু মই পোনে ক'ব, আজি শ্বহীদ দিৱস, আজি এটা ঐতিহাসিক দিন, সমগ্ৰ দেশৰ লগতে ঢেকিয়াজুলিবাসীও গৌৰৱেৰে এই দিনটোক স্মৰণ কৰে, উদযাপন কৰে। ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ শেষখন সংগ্ৰাম হিচাপে অভিহিত ভাৰত ত্যাগ আন্দোলনৰ যি কৰেংগে ইয়া মৰেংগে এই নীতিত উদ্বুদ্ধ হৈ ঢেকিয়াজুলি আৰক্ষী থানাত 42-ৰ 20 সেপ্টেম্বৰৰ দিনাখন এক মৃত্যু বাহিনীয়ে বৰগাঙৰ পৰা সমদল কৰি আহি ইয়াতে ব্ৰিটিছৰ ইউনিয়ন জেক নমাই তিৰংগ পতাকা উত্তোলন কৰিবলৈ আহোঁতে ব্ৰিটিছৰ গুলীত প্ৰাণ বিসৰ্জন দিছিল। আৰু 13 গৰাকীৰ ইতিমধ্যে সম্ভেদ পোৱা গৈছিল, যদিও বহুতো ব্যক্তি ইয়াত আহত হৈছিল, নিৰ্যাতিত হৈছিল। 11 গৰাকী মনবৰ নাথ কহলিদেৱীকে ধৰি 11 গৰাকী বীৰ বীৰাঙ্গনাৰ লগতে আন 2 গৰাকী অখ্যাত ব্যক্তি, 1 গৰাকী ভিক্ষুক আৰু 1 গৰাকী সন্যাসীও আছিল। আজি আমি ভাৰতবৰ্ষৰ প্ৰতিগৰাকী সন্তানে আমাৰ দেশৰ স্বাধীনতাৰ হকে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰতিগৰাকী বীৰ বীৰাঙ্গনাক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। অসম গণ পৰিষদ দলে অন্যান্য বছৰৰ দৰে আজি ঢেকিয়াজুলি এই ঐতিহাসিক স্থানডোখৰত উপস্থিত হৈ আমি আমাৰ বীৰ বীৰাঙ্গনাসকলক শ্ৰদ্ধাঞ্জলি নিবেদন কৰোঁ। নিশ্চয়কৈ জ্যেষ্ঠ নেতা অগপৰ ৰাতুল নাথ আছে, কি ক'ব? প্ৰতি বছৰৰ দৰে এইবোৰ একে কথাই, আমি সমগ্ৰ ভাৰতবৰ্ষীৰ লগতে ঢেকিয়াজুলিও বিশেষভাৱে আমি গৌৰৱান্বিত। 1942 চনৰ 20 সেপ্টেম্বৰত ব্ৰিটিছৰ ভাৰত ত্যাগৰ বিৰুদ্ধে মৃত্যু সংকল্প লৈ মৃত্যু বাহিনীৰ যিসকল ৰাইজ সেই সময়ত ঠেলামৰাত সমবেত হৈছিল, আৰু ঠেলামৰা বাপুজী ভৱনৰ পৰা মৃত্যুমালা পিন্ধি তেখেতসকলে আগুৱাই আহিছিল। আৰু দেখা যায় যে আচলতে মৃত্যু মানে নিজৰ মৰিম কিম্বা তৰিম, এই যি মনৰ দুৰ্দান্ত মনৰ সাহস লৈ তেখেতসকল আগুৱাই আহিছিল। আৰু ইয়াৰ প্ৰায় 11-12 কিলোমিটাৰ দূৰৰ পৰা তেখেতসকল সংঘবদ্ধ হৈ আহি ঢেকিয়াজুলি এই মোৰ কাষতে লাগি থকা থানাখনত আহি উপস্থিত হৈছিল। আৰু ইয়াত তেখেতসকলে ব্ৰিটিছ পতাকা ইউনিয়ন জেক নমাই ভাৰতীয় আমাৰ জাতীয় পতাকা উত্তোলন কৰিছিল। আৰু জাতীয় পতাকা উত্তোলন কৰিবলৈ যাওঁতে মনবৰ নাথ কহলিদেৱী, ৰতন কছাৰী, লেয়ালা কছাৰী, মংগল কুৰ্কু, দয়াল দাস পানিকা, এই মুখ্যে 13 গৰাকী শ্বহীদ হৈছিল। আমি সমগ্ৰ ভাৰতৰ লগতে আমি ঢেকিয়াজুলিবাসীও গৌৰৱান্বিত যে ভাৰতৰ স্বাধীনতা ইতিহাসত আটাইতকৈ বেছি সংখ্যক মুক্তিকামী, স্বাধীনতাকামী ব্যক্তি বা লোক ইয়াতেই শ্বহীদ হৈছিল। তেখেতলোকৰ পৰম আত্মাৰ প্ৰতি আমি শ্ৰদ্ধা জনাই প্ৰতি বছৰৰ দৰে এইবাৰো আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু আমি এইখিনিতে আমি আশা ৰাখিম যে চৰকাৰে বিভিন্ন পৰ্যায়ত এই শ্বহীদ পৰিয়ালসকলক বিভিন্ন ধৰণৰ সকাহ দি আহিছে, যদিও মই এটা কথাই বিশেষভাৱে অনুৰোধ কৰিম যে আমাৰ কেন্দ্ৰীয় চৰকাৰে আমাৰ এই
যা ঢেকিয়াজুলির স্বাধীনতা আন্দোলনের যে শহীদ, এই শহীদসকলক রাষ্ট্রীয় মর্যাদা দিব বলে মানে আজি এই শুভ দিনট মানে বিনম্রভাবে আবেদন করছো। যেগারী শ্রদ্ধার ব্যক্তিয়ে প্রাণাহুতি দিলে জয় জয়তে তেখেতসকল আমি সকলে শ্রদ্ধা জ্ঞাপন করছো। একটা ঐতিহাসিক ঘটনা আমি সকলে জানো আর প্রতি বছরে 20 সেপ্টেম্বর শহীদ দিবসটো আমার ঢেকিয়াজুলির কংগ্রেসি সকলে একে অতীতের পর পালন করে আছে, আজিও শ্রদ্ধা নিবেদন করছো পালন করে আছে। হয় কি কব, আজি শ্রদ্ধাঞ্জলি অর্পণ করেছে 20 সেপ্টেম্বর। ভারতীয় জাতীয় কংগ্রেস দলে ভারত স্বাধীন হওয়ার পিছরপরাই প্রত্যেকটা 20 সেপ্টেম্বরত যখন বীর বীরাঙ্গনায় দেশ স্বাধীনতার কারণে দেশের হকে প্রাণ আহুতি দিলে শ্রদ্ধাঞ্জলি জানাবর কারণে আমি প্রত্যেক বছরে 20 সেপ্টেম্বর আমি শ্রদ্ধাঞ্জলি জানাও। আর সেই মর্মে আজিও আমি ঢেকিয়াজুলি ব্লক কংগ্রেসে আমার শহীদ বেদীত উপস্থিত হয়ে শহীদ সকলের মহান ত্যাগক সুমরণ করে আত্মার চিরশান্তির কারণে আমি প্রার্থনা জানাইছো ভগবানে যাতে এই শহীদের ত্যাগ, শহীদ হওয়া ব্যক্তিসকলের ত্যাগ চিরজীবন মনত রাখে আর আমার নবপ্রজন্মও এই শহীদ দিবসটো পালন করে শ্রদ্ধা জানায়, তার বাবে আমি সকলকে আহ্বান জানাইছো। আর আমি কংগ্রেসেও যেতালে কংগ্রেস দল থাকিব তেতালে এই শহীদ দিবসটো পালন হয়ে থাকবে। নিশ্চয়ক এনে ধরনের ঐতিহাসিক যে ঢেকিয়াজুলির শহীদ বেদীত গণ পরিষদ দলের পিছতেই কংগ্রেস দলে এনে ধরনের আহি উপস্থিত হয়ে শ্রদ্ধাঞ্জলি অর্পণ করেছে। আর মহামানব মহাত্মা গান্ধীর নেতৃত্বত চলা যে ভারত ত্যাগ আন্দোলনত ঢেকিয়াজুলির 13 গৰাকী বীর বীরাঙ্গনায় প্রাণ আহুতি দিছিল। আর যেহেতু আজি শহীদ দিবস আর এনে ধরনের ঢেকিয়াজুলির বিস্তীর্ণ কার্যসূচী আজি রূপায়ণ হব দিনজোড়া কার্যসূচী। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই QR কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।